নমস্কার আৰু সকলোকে জনাইছো স্বাগতম এন্টাৰটেইনমেণ্ট উইথ ৰাজু ইউটিউব চেনেল দিলে সেইটো মাইনা আৰু এইটো মোৰ বদমাস মানে কি আছিল ইয়াৰ নামটো কি আছিলে কি আছিলে নন্দ বদমাস বিকাশ আৰু সকলোকে পোহৰৰ উৎসৱ দীপাৱলীৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিছোঁ লগতে আজি মানে মানে আমাৰ পেণ্ডেল আছে কেটেগীবাৰী কি কি ডিষ্ট্ৰিক্ট তামাম বৰষুণ দীপাৱলীৰ কাৰণে আৰু এইটো মানে জগৰীশ দা এই আমি গোটাইকেইটা একেলগে ভাত খাবলৈ গৈ আছো দীপাৱলী উপলক্ষে আমাৰ মানে ইয়াতে মানে পেণ্ডেলত ধুনীয়াকে দীপাৱলী উৎসৱ উদযাপন কৰা হ'ব আজি আৰু চাই থাকক যি যি পাৰোঁ আপোনালোক দেখুৱাই থাকিম আৰু এই আমাৰ পেণ্ডেল ইয়াতে ধুনীয়াকৈ আদি পৰে কলগছ পুতি চাকি তাকি দিয়া হ'ব আৰু আমাৰ এইটো পেণ্ডেলৰ লগতে পাকঘৰটো দিছে পাকঘৰত চবে ভাত পানী খাই আছে আৰু আমি খাবৰ কাৰণে আহিলোঁ আৰু এইটো হৈছে মানে কি আৰু দিনৰ ভাগত মঞ্চটো মঞ্চখন দিনৰ ভাগত আৰু মই নাটকৰ ছোৱালীখন ছোৱালী যিখন নাটক আছে নাটকখনত ট্ৰেইনখন দেখাই যে ট্ৰেইনখন এইখন হৈছে আৰু এয়া অডিয়েঞ্চ ইয়াতে বহে সকলোফালে আনন্দ কৰি আছে আৰু তামাম বৰষুণ আজি থিয়েটাৰ কি হয় গম নাপাওঁ আৰু তামাম বৰষুণ আৰু এয়া আমাৰ তুলনে এইফালে চা আমাৰ তুলনে একদম দেৱালীৰ কাৰণে চাকি জ্বলাই আছে কেনেকুৱা ভাল ভালনে কি ভাবছিলি বাহিৰত দিম বুলি ভাবছিলি নেকি ইয়াৰপৰা ষ্টেজত চাকি থাকি জ্বলাই ধুনীয়াকৈ এয়া থিয়েটাৰ পেণ্ডেলত ধুনীয়াকৈ চাকি থাকি জ্বলাই দেৱালীৰ কাৰণে প্ৰস্তুতি চলাই থকা হৈছে আৰু এয়া নটৰাজৰ সন্মুখত আজি দীপাৱলীৰ সন্মুখে প্ৰসাদ আমাৰ প্ৰত্যেক দিনেই থাকে আৰু আজি ধুনীয়াকৈ আজিও সেই তাৰ ব্যতিক্ৰম নহয় বৰষুণ যদিও ধুনীয়াকৈ ধুনীয়াকৈ ৰেডি কৰিছে আৰু এইখন ইয়াতে সকলোৱে মেকআপ চেকআপবিলাক কৰে আৰু সকলোতে আমাৰ চাকি দিছে ধুনীয়াকৈ আৰু এইটো গ্ৰীণ ৰুম এইটো এটা গ্ৰীণ ৰুম এইটো গ্ৰীণ ৰুমতো ইয়াৰ ধুনীয়াকৈ চাকি দিয়া আছে এইফালে অফিচ অফিচটোত আছে বাৰু চাকি দিয়া বাকী আৰু ইয়াৰ পৰাই সকলো অভিনেতা অভিনেত্ৰীয়ে নিজকে সজাই নিজকে ধুনীয়া কৰি ওলাই যায় মঞ্চখনলৈ এইখনে সেইখন টেবুল মানে এইখনে সেইখিনি ঠাই যিখিনি ঠাইৰ পৰা সকলোৱে ৰেডি হৈ ওলাই যায় আৰু এইখনে মঞ্চ এইটো এটা আৰু এইটো এটা এইখনে এখন মঞ্চ আৰু ইয়াৰ পৰাই সকলো ছাউণ্ড গান আৰু লাইট সকলোবোৰ বস্তু এই বক্সটোৰ পৰাই যিটো মিউজিক বক্স আছে এই বক্সটোৰ পৰাই সকলোবোৰ বস্তু মানে কি আৰু তালৈকে যায় যিহেতু দেৱালী আজি আৰু চাৰিওফালে ফটকা ফুটি আছে বৰষুণ থকা স্বত্বেও মানে কি আৰু মই ভাবিলোঁ আপোনালোকক মঞ্চখনকে দেখাই দিওঁ আৰু মই যিহেতু ওলাই আহিছোঁৱেই যা নহয় আপোনালোকে চাই থাকক কি কি পাৰোঁ দেখুৱাম আৰু ভিডিঅ'টো হ'বলৈ গৈ আছে ইণ্টাৰেষ্টিং আপোনালোকে চাই থাকক এনেকৈ ক'লে খুব ভাল লাগে নহয়নে যে চাই থাকক বাৰু হানি আৰু মই হাই মানে এতিয়া ৰাতি কেইটা বাজিছে চাৰে দহটা বজাত আমি পুৰা বৰষুণত ভিজি ভিজি ভাত খাবলৈ ৰখি আছোঁ মই খালোঁ বাৰু ই এইমাত্ৰ আহিছে তাৰমানে মই খোৱা নাই এতিয়া আৰু দেখাই আছোঁ ফিডবেক আৰু যিহেতু ইয়াতে মানে কি আৰু লাষ্ট নাইট আছিলে আজি লাষ্ট নাইটত এতিয়া মানে শ্ব'টো কৰি গাড়ী ৰেডি কৰি আছে মানে আমি ভাত খাব আহি কিনে অলপ ৰৈ দিছোঁ বৰষুণৰ কাৰণে যাব পৰা নাই ইয়াতে গাড়ী চাড়ী লোড কৰা হৈ গৈছে আৰু এইটো পাকঘৰ ইয়াতে মানে চবে ভাত পানী খাই আছে আৰু ষ্টেজ আৰু এতিয়া আছে আমি বাৰু কালি যাম কিন্তু আজি এই মানে যিবিলাক আমাৰ গাড়ী আছে গাড়ীবিলাক যাব কৰা ধৰা নাই কি আছিলে খাৰা ধৰা নাই কিবা বুলি ঠাই এটাত যাব আৰু সকলোকে জনাইছোঁ সুপ্ৰভাত কামৰূপ জিলাৰ কেটেগীবাৰীৰ পৰা আৰু ইয়াতে আমাৰ থিয়েটাৰ আছিলে এইখন ফিল্ডত আৰু এতিয়া মানে আমি গাড়ীলৈ ৰৈ আছোঁ কাৰণ গাড়ীত বস্তুবিলাক উঠাই পঠাই দিছোঁ আৰু এতিয়া গাড়ী আকৌ আহি আছে আমাক নিবৰ কাৰণে তো যা নহওক আপোনালোকে ভিডিঅ'টো এতিয়ালৈ চাই আছে তাৰ কাৰণে থেংক ইউ আৰু চাই থাকক যি যি পাৰোঁ কেটেগীবাৰী যাওঁতে কেটেগীবাৰীৰ পৰা খাৰা ধৰালৈ যাওঁতে যি যি পাৰোঁ
একদম বরখুনের মাঝে মাঝে আমি আহি পালো খাড়া ধরা এইফালে মানে আমার পেন্ডেল এইফালে হব বারো তমাম বরখুনের মাঝে মাঝে আমি খাড়া ধরা পালো আহি এইফালে পেন্ডেল হব আমার আর এই বলি রাতিপতে কলগছজোপা কাটি ইমান ধুনিয়াকে পুতি চাকি রেডি করে চাকি দিব লোতে বরখুন এনেকে চাকিবিলাক মম চাকি সকলবোৰ থাকি গল পোহৰ উৎসৱ দীপাৱলীত এইবাৰ নজ্বলিল চাকি এইবাৰ পোহৰ নহ'ল মানে এইটো ভাল নে বেয়া নাজানো হয়তো আপোনালোকে ভাল বুলি ভাবেনে বেয়া বুলি ভাবে জনাবচোন ঘটনাটো কি মানে কি বুলি ভাবে আপোনালোকৰ মতামতটো কি চিপচিপিয়া বৰষুণৰ মাজত শ্যামা পূজা হৈ আছে ইয়াতে পথাৰৰ পৰা শামুকটো লৈ আহি এনেকে ধুৱে ন ধোৱাৰ পিছত এইটো কি মানে এইটো মানে বেয়া হৈছে নে এইটো বেয়া হৈছে আৰু মানে এইটো হেৰি কৰে আইতাই বঢ়িয়াকে এনেকে ৰেডি কৰি আছে আৰু শামুক খাই সচাই আল্টিমেট লাগিছে মানে আৰু এয়া হৈছে পলু বোকা পলু বোকা মই ফাৰ্ষ্ট খাই আছোঁ আজি একদম আল্টিমেট লাগিছে সচাই মানে পলু বোকা খাই সচাই মজা লাগে মানে এই এই মজাটো আপোনালোকেও খাই যাবচোন পাব আর অলপতে দেখো শামুকখিনি হয়েছে এইখিনি এনেকে ধুনিয়াকে বনাই কিনে রেডি করেছে আর শামুক মানে শামুক খাই তো আল্টিমেট লাগে আর এয়া হয়েছে পলু তেওঁলোকে মানে নেক্সট কারণে রেডি করে থই দিছে আর শামুক খাও এবার শামুক খাই বহি আছো এয়া শামুক আল্টিমেট লাগছে খাই কিনে বহুত মানে বহুত মজা লাগছে আৰু মজা ইয়াতে দেখা দেখিলে ভিতৰ বস্তুখিনি সোমাই যায় ধুনীয়া লাগে আল্টিমেট লাগিছে মজা লাগিছে কাৰণ জীৱনত মই দ্বিতীয়বাৰ শামুক খাই আছোঁ এইটো বহুত দিনৰ মই খাইছোঁ কিন্তু শামুক যদি আমি এনেকৈ বৰা তহঁতৰ অকলে এইখিনি খাই দিব শামুক চামুক খাই কিনে আহিলোঁ আহি কিনে অলপ ৰেষ্ট ল'লোঁ ৰেষ্ট লৈ এতিয়া ওলাই আহিছোঁ মানে আৰু যিহেতু বৰষুণৰ কাৰণে আজি শ্ব' নহয় আমাৰ ওলাই আহি আজি ভাল লাগিছে দেৱালীৰ চাকি দেখিছোঁ আজি যোৱাকালি যিহেতু জ্বলাব নোৱাৰিলে সেইকাৰণে আজি আৰু দেৱালীৰ চাকি বুলি এনেকৈ জ্বলাইছে ভাল লাগিছে দিনত দি থকা বৰষুণৰ বাবে একদম বোকা বোকা হৈ গৈছে কিন্তু ভিতৰত কিন্তু ভালেই আছে বাৰু অলপ খাৰা ধৰা এইখন স্বাস্থ্যকেন্দ্ৰ আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু মই যিখিনি পৰা আপোনালোকক দেখুৱালোঁ আপোনালোকে ভিডিঅ'টোত মৰম দিওঁ বুলি আশা কৰিছোঁ আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলোবোৰ কৰি দিব বুলি আশা কৰিছোঁ লগ পাম এতিয়া অন্য এটা ভিডিঅ'ত তো তেতিয়ালৈকে বাই বাই সদায় হাঁহি থাকক সুস্থ থাকক বাই বাই